জ্বলালে মতলব ঝাণ্ডা ইণ্ডিয়ান চি আৰ পি এফক যে বমৰ পৰা ইমানখিনি হেৰি কৰিলে আৰু তেখেত শ্বহীদ লগ আমি ইয়াৰ পৰা সেৱা জনাওঁ আৰু আমি এটা বিচাৰোঁ যে যিজনে এই কাম কৰিছে পাকিস্তানৰ উগ্ৰবাদীয়ে টেৰৰিষ্টে যদি ইণ্ডিয়ান গভৰ্ণমেণ্টে ৰিচেণ্ট মানে ফুল পাৱাৰ কৰি পাৱাৰ দি পাকিস্তানৰ টেৰৰিষ্টক ধৰি আৰু সিহঁতক সাজা যেনেকৈ কাশ্যপক ফাঁচি দিলে আৰু তেওঁলোককো তেনেকুৱা ফাঁচি দিয়াটো আমি বিচাৰোঁ।